হাজু প্ৰেছ ক্লাবৰ উদ্যোগত আজি ৰামদিয়া আদৰ্শ প্ৰাথমিক বিদ্যালয়ত পালন কৰা হয় শিক্ষক দিৱস। সৰ্বপল্লী ৰাধাকৃষ্ণৰ প্ৰতিচ্ছবি মাল্যাৰ্পণেৰে আৰম্ভ কৰা হয় অনুষ্ঠানৰ। বিভিন্ন সাংস্কৃতিক অনুষ্ঠানেৰে বিদ্যালয়খনৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে দাঙি ধৰে নিজৰ প্ৰতিভা। আজি আমাৰ বিদ্যালয়ত হাজু প্ৰেছ ক্লাবৰ উদ্যোগত ৰামদেৱ আদৰ্শ প্ৰাথমিক বিদ্যালয়ৰ সহযোগত দিনজোৰা কাৰ্যসূচীৰে ৰামদেৱ আদৰ্শ প্ৰাথমিক বিদ্যালয়ত শিক্ষক দিৱস অনুষ্ঠিত হৈ আছে। আৰু বিভিন্ন কাৰ্যসূচী, ল'ৰা ছোৱালীৰ মাজত বিভিন্ন প্ৰতিযোগিতা, ৰচনা প্ৰতিযোগিতা, চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত হৈ গ'ল আৰু পুৰস্কাৰো বিতৰণ হ'ল। তাতোকৈ ভাল লগা কথাটো, আমাৰ অঞ্চলৰে আটাইতকৈ বয়োজ্যেষ্ঠ দুগৰাকী ব্যক্তিক আমাৰ তৰফৰ পৰা সম্বৰ্ধনা জনাবলৈ ঘৰত গৈ সম্বৰ্ধনা জনাই আহিছোঁ আমি। আৰু তাৰপিছত আমাৰ হাজো প্ৰেছ ক্লাবৰ তৰফৰ পৰা আমাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী বা অঞ্চলটোৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত বিশিষ্ট ব্যক্তিসকলক মাতি আনি সম্বৰ্ধনা জনাইছে। তেখেতসকলৰ উদ্যোগ, তেখেতসকলে আমাক উৎসাহিত কৰিছে, শিক্ষকসকলক আৰু অঞ্চলটোক আমাক গৌৰৱান্বিত কৰিছে। আমি হাজো প্ৰেছ ক্লাবলৈ অশেষ ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এনেকুৱা অনুষ্ঠানে আমাক শিক্ষক সমাজক আজি অন্ততঃ শিক্ষকৰ শিক্ষক দিৱসৰ দিনা আমি আজি এনেকুৱা অনুষ্ঠানৰ বাবে আমি নিজকে গৌৰৱ অনুভৱ কৰিছোঁ আৰু ধন্য মানিছোঁ। আৰু এইবাৰ আমি হাজো প্ৰেছ ক্লাবৰ উদ্যোগত আৰু ৰামদিয়া যি আদৰ্শ প্ৰাথমিক বিদ্যালয় আছে, এই বিদ্যালয়ৰ সহযোগত আমি দিনজোৰা কাৰ্যসূচীৰে আজি শিক্ষক দিৱস আমি উদযাপন কৰোঁ। আৰু আমি কেইবাগৰাকী শিক্ষকক আজিৰ এই শিক্ষক দিৱসৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি আমি সম্বৰ্ধনা জ্ঞাপন কৰোঁ আৰু লগতে ছাত্ৰ ছাত্ৰীৰ লগত বিভিন্ন প্ৰতিযোগিতা আমি আয়োজন কৰোঁ আৰু তেওঁলোকক আমি পুৰস্কাৰ প্ৰদান কৰোঁ। আৰু এনেদৰে আমি এটা ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ হাজো প্ৰেছ ক্লাবে, আৰু ভৱিষ্যতলৈ এনেধৰণৰ প্ৰয়াস কৰি যাম বুলি আমি এটা প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ।